নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেলৰ বিচিত্ৰ নাৰায়ণলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু মই আছোহি এটা সুন্দৰ জেগা, আৰু জেগাটো আছে আমাৰ টিংখাং সমষ্টিৰ বিধায়ক বিমল বৰাদেৱৰ নিজৰ সমষ্টিত। আৰু এইটো খুব সুন্দৰকৈ এটা মৎস্য পালনৰ কেন্দ্ৰ স্থাপিত হৈছে আৰু লগতে এটা পৰ্যটনথলীলৈ ৰূপান্তৰিত হ'বলৈ গৈ আছে। তো মই গোটেই ভিডিঅ'টো আপোনালোক দেখাম। আজি ইমান সুন্দৰ এটা পৰিৱেশ, ইমান সুন্দৰ নিদৰ্শন আৰু এটা মই মুজি চকুৰে দেখিলোঁ এটা পৰ্যটনথলীলৈ ৰূপান্তৰিত হৈ আছে আপোনালোকৰ এই মৎস্য পালন কেন্দ্ৰটো। কি ক'ব আমাৰ অসমবাসী ৰাইজ সকলোৱে, নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। তাৰ লগে লগে আমি এই দিহিংচাং বহুমুখী প্ৰকল্পৰ তৰফৰ পৰাও আপোনালোকৰ আন্তৰিক মৰম আৰু শ্ৰদ্ধা জনাইছোঁ। আমি ইয়াত দিহিংচাং বহুমুখী প্ৰকল্প আজি 3 বছৰত ভৰি দিছে। আমি যিমান পাৰোঁ চেষ্টা চলাইছোঁ। দিহিংচাং সমষ্টিৰ সন্মানীয় বিধায়ক তথা কেবিনেট মন্ত্ৰী বিমল বৰা ডাঙৰীয়াৰ উদ্যোগত আমি এই দিহিংচাং বহুমুখী প্ৰকল্পই যিমান পাৰোঁ চেষ্টা অব্যাহত ৰাখিছোঁ। আৰু ছাৰে জনাইছে এখন টুৰিজিম প্ৰজেক্টলৈ আগবাঢ়ি যাব আৰু আমি আশা ৰাখিছোঁ। আমি সমগ্ৰ অসমবাসীক অনুৰোধ জনাইছোঁ, এই ইয়ালৈ আহক এবাৰ, চৌকি কেনেকুৱা লাগিছে। আৰু আমি বনভোজ খাবৰ কাৰণে ইয়াত ব্যৱস্থা কৰি দিছোঁ, গতিকে বনভোজ খাবলৈও আহক আৰু আমাৰ প্ৰজেক্টটো চৌকি। সঁচাকৈ মই যেতিয়া প্ৰথম বছৰ আহিছিলোঁ হয়তো এনেকুৱা দেখা নাছিলোঁ, আজি তৃতীয় বছৰ যেতিয়া আহিছোঁ মানে বেলেগ এটা পৰিৱেশ, এটা কমপ্লিটলি এটা বেলেগ এটা চেঞ্জ হৈছে। তো আপোনালোকে আহিব, যথেষ্টখিনি ভাল পাব, ইয়াত উন্নত পৰিৱেশটো মই দেখাই আছোঁ। এটা সুন্দৰ পৰিৱেশ, পৰিৱেশটোত আপোনালোকে আহিব আৰু আপোনালোকে খুব এনজয় কৰিব পাৰিব। সুন্দৰ পৰিৱেশ, আপোনালোকে গোটেই ফেমিলিৰ লগত আহিব পাৰিব,
ইয়াত কোনো এনেকুৱা নহয় যে ফেমিলি বন্ধুবৰ্গ ফেমিলি সকলো লগতে আহিব, আপোনালোকে এনজয় কৰিব। আৰু এটা মোৰ পিছফালে দেখিছে ইমান সুন্দৰ সুন্দৰ এনেকুৱা ছটা পুখুৰী আছে আৰু গোটেই পৰিৱেশটো মই দেখাই আছো আপোনালোকক। দেখিছে ভাল লগা দৃশ্য এটা, এইটো আছে ইয়াৰে আমাৰ মৎস্য পালন বিভাগৰে। কি ক'ব, মই আমাৰ দিংচাং গমকি প্ৰকল্পৰ মেটেকা গোটৰ সদস্য। আমি দাদাক দুবছৰ আগতে লগ পাইছিলোঁ, দুবছৰ আগত আহি তেওঁ দেখিছিলে যিটো বন্ধুৰী আছিলে, কিন্তু আজি সম্পূৰ্ণ এটা ওলোটা হ'ল, মানে আমাৰ এই ক্ষেত্ৰতে আমি আমাৰ মন্ত্ৰী মহোদয়ক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰ লগতে আমাৰ গৰম পঞ্চায়তৰ যিজন উদ্যমান আমাৰ সভাপতি হাৰংগ বগলীয়াক তেওঁকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। অন্ততঃ তেওঁৰ পুত্ৰ যদি আমাৰ লগত নেথাকিলেহেঁতেন আমি এই অনুষ্ঠানটো সুচাৰুৰূপে পৰিচালনা কৰিব নোৱাৰিলোঁ। আৰু এই যিটো আমাৰ জলাশয় আমি পৰি থকা আছে প্ৰায় ডেৰশ বিঘা মাটি, এই ডেৰশ বিঘা মাটিত যিটো সজীৱ হৈছে এই সজীৱটো আমি কৰি তুলিব নোৱাৰিলোঁ। সঁচাকৈ এটা বৰ নিদৰ্শন, এটা সুন্দৰ পৰিৱেশ। আমাৰ যিখিনি স্থায়ী যিখিনি স্থানীয় নিবনুৱা যুৱক যুৱতী আছে তাত নিয়োজিত হৈছে, প্ৰায় আৰু 126 জন আছে। আৰু এটা বিশেষকৈ অসমৰ মানচিত্ৰত এখন পৰ্যটনথলীৰ স্থান পাইছে। হয় হয়।